অৱশেষত দীৰ্ঘদিনে সন্ত্ৰাসৰ সৃষ্টি কৰা বনৰজা সোমাল পিঞ্জৰাত। গোলাঘাটৰ বৰগুৰি গাঁৱত সন্ধিয়া হলেই আতংকৰ সৃষ্টি কৰা বাঘে অঞ্চলটোৰ বহুকেইটা গৰু ছাগলী ভক্ষণ কৰি আহিছিল। সেয়েহে সন্ধিয়া হলেই ঘৰৰ পৰা বাহিৰ হবলৈ ভয় কৰিছিল বৰগুৰিবাসীয়ে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে গাঁওখনত তিনিটাকৈ বাঘ পিঞ্জৰাবদ্ধ হৈছিল। আনহাতে বাঘটো পিঞ্জৰাবদ্ধ হোৱা খবৰ বন বিভাগক দিয়াত ঘটনাস্থলীত উপস্থিত হয় বন বিভাগৰ লোক। প্ৰায় আজি ফাগুন মানৰ পৰাই আছে ইয়াত বাঘ, প্ৰায় পাঁচ ছটামান আছে নেকি। তাৰ গৰু ছাগলীটো ইয়াত ভালেমানকেইটা মাৰিছে আৰু মানুহ সন্ধিয়া সময়ত ওলাবই নোৱাৰে, গোটেই হুলস্থুল হৈ থাকে। আৰু কালিতো সন্ধিয়া ছটা সাতটা বজাততো ইয়াত শুকুৰি আছে বাঘে। যেতিয়া ছাগলী দিবলৈ আহিছে তেতিয়াও শুকুৰিছে, তাৰপিছতো শুকুৰি আছে, তাৰপিছত বাৰু কালি আহিছে। আৰু হেৰিয়াৰ ফৰেষ্টক আমাৰ চাৰে আঠটামানত খবৰ দিয়া হৈছে, তাৰপিছত সাতটা নটামান বজাত তেখেতসকল যেনিবা পাইছে, আৰু আমাৰ আউটপোষ্টকো যেনিবা সোনকালে খবৰ দিয়া হৈছে। ইফালে দীৰ্ঘদিনৰে পৰা সন্ত্ৰাসৰ সৃষ্টি কৰি অহা আৰু নিশা হলেই বাঘৰ গুজৰণি শুনিবলৈ পোৱা গোলাঘাটৰ বৰগুৰিবাসীয়ে বাঘটো পিঞ্জৰাবদ্ধ হোৱাত স্বস্তি নিশ্বাস পেলাইছে। গোলাঘাটৰ পৰা প্ৰিয়ংকা কলিতাৰ ৰিপৰ্ট, বি লাইভ নিউজ।